বিদ্যালয় চৌহদৰ গাঁতত মধ্যাহ্ন ভোজনৰ চাউল। বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীয়ে মনে মনে গাঁত খান্দি পুতি থলে মধ্যাহ্ন ভোজনৰ চাউল। বিশ দিন পূৰ্বে পুতিছিল চাউল। ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজন নোখোৱাৰ অভিযোগ উত্থাপিত হৈছিল শিক্ষয়িত্ৰীগৰাকীৰ বিৰুদ্ধে। কিছুদিন পূৰ্বে বিদ্যালয়ৰ টিন চফা কৰাইছিল ছাত্ৰৰ জৰিয়তে। মঙলদৈ চহৰৰ মাজমজিয়াৰ এখন বিদ্যালয়ৰ চৌহদৰ মাটিৰ তলত মধ্যাহ্ন ভোজনৰ চাউল। গোপন সূত্ৰৰ পম খেদি সাংবাদিকে অনুসন্ধান চলাই মাটিৰ তলত উদ্ধাৰ কৰিলে মধ্যাহ্ন ভোজনৰ চাউল। এই ঘটনা সংঘটিত হৈছে মঙলদৈ চহৰৰ ভেবাৰঘাট মধ্য ইংৰাজী বিদ্যালয়ত। বিদ্যালয়খনত মাজে সময়ে বন্ধ ৰাখে মধ্যাহ্ন ভোজন, যাৰ ফলত বিদ্যালয়খনলৈ আবণ্টিত বহু চাউল বেয়া হয় আৰু বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে নিজৰ দুখ থাকিবৰ বাবে বিদ্যালয় চৌহদৰ ভিতৰত গাঁত খুটি পুতি থয় অতিৰিক্ত মধ্যাহ্ন ভোজনৰ চাউল। ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ অগোচৰে সমগ্ৰ কাণ্ডৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে সংঘটিত কৰাৰ লগতে চাউল চোৰাংকৈ বিক্ৰী কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ইফালে প্ৰায় 450তকৈও অধিক ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে নিজ মইমতালিৰে চলাই অহা বুলিও অভিযোগ উত্থাপিত হৈছে। উল্লেখযোগ্য যে কেইমাহমান পূৰ্বে বিদ্যালয়খনৰ ছাত্ৰক টিঙৰ ওপৰত উঠাই টিং চাফা কৰাৰ অভিযোগত বিভাগীয় কৰ্তৃপক্ষই চৌকজ নটিচ কৰিছিল। তৃতীয় পৰ্যায়ৰ গুণোৎসৱৰ প্ৰাক্ষণত বিদ্যালয়খনৰ এই কাৰ্যৰ উচিত তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দৰং জিলা ছাত্ৰ সংস্থাই বিভাগীয় কৰ্তৃপক্ষ তথা প্ৰশাসনক দাবী জনাইছে। চাওক, ভেবাৰঘাট মধ্য ইংৰাজী বিদ্যালয়ৰ যি মধ্যাহ্ন ভোজনৰ বৃহৎ পৰিমাণৰ চাউল একেবাৰে পচা অৱস্থাত পুতি থোৱা অৱস্থাত পোৱা গৈছে। আচলতে আমি ধিক্কাৰ জনাইছোঁ বিদ্যালয় কৰ্তৃপক্ষক, তেওঁলোকে যি মধ্যাহ্ন ভোজনৰ ছাত্ৰ ছাত্ৰী শোৱাৰ পৰিৱৰ্তে তেওঁলোকে চাউলসমূহ পচাই খাই দিছে, এইটো কোনো কাৰণতে গ্ৰহণযোগ্য নহয়, ই গৰিহণাৰ যোগ্য, আৰু ইয়াৰ ওপৰত উচিত বিচাৰ কৰিবলৈ আমি শিক্ষা বিভাগক অনুৰোধ জনাইছোঁ। আচলতে কথাটো হ'ল যে তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ পৰিৱৰ্তে চাউলসমূহ পচি কেনেকৈ যাবলৈ পালে তাৰ এটা উচ্চস্তৰীয় তদন্ত আমি দাবী জনাইছোঁ। আৰু আমি আন্তঃমঙলদৈ ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি চৰকাৰক দাবী জনাইছোঁ যে আপোনালোকে মধ্যাহ্ন ভোজনৰ চাউল ছাত্ৰ ছাত্ৰীসকলে খাবলৈ দিয়ে নে বিদ্যালয় কৰ্তৃপক্ষক পুতি থ'বলৈ দিয়ে, তাৰ সেইটো এটা ডাঙৰ প্ৰশ্ন। গতিকে আমি স্পষ্টভাৱে আৰু তেওঁলোকক আমি সকীয়াই দিব বিচাৰিছোঁ যে বিদ্যালয় কৰ্তৃপক্ষৰ ওপৰত আপোনালোকে উচিত তদন্ত কৰক, যি তদন্ত তেওঁলোকৰ গাফিলতি যাতে পুংখানুপুংখভাৱে তেওঁলোকে আপোনালোকৰ আগত তদন্ত দিব পাৰে আৰু কিহৰ কাৰণে এই বৃহৎ পৰিমাণৰ চাউল তেওঁলোকে বিদ্যালয়ত পুতি থ'বলগীয়া হৈছে বা পচি যাবলগীয়া হৈছে তাৰ ওপৰত তদন্ত কৰক। হয়, আমি চাউলখিনিৰ পৰা এটা বেয়া দুৰ্গন্ধ ওলাইছে। আচলতে দুৰ্গন্ধ এনেকুৱা চাউলকে ছাত্ৰ ছাত্ৰী খুৱাই নেকি, আমাৰ প্ৰশ্ন হৈ পৰিছে। আচলতে এই ছাত্ৰ ছাত্ৰীসকলক এই চৰকাৰখনে শিক্ষা ব্যৱস্থাটো এটা সুন্দৰ পৰিৱেশত চলি থকা বুলি কয়, কিন্তু আমি দেখিছোঁ যে ভেবাৰঘাট মধ্য ইংৰাজী বিদ্যালয়ে তাৰ প্ৰমাণ দেখুৱাইছে। আচলতে শিক্ষা ব্যৱস্থা কিদৰে চলিছে, শিক্ষা ব্যৱস্থাৰ নামত তেওঁলোকে কি ক'ব বিচাৰিছে, যি ভেবাৰঘাট মধ্য ইংৰাজী বিদ্যালয়ৰ এই চাউল যি পচা অৱস্থাত বা পুতি থোৱা অৱস্থাত দুৰ্গন্ধময় পৰিৱেশত পোৱা গৈছে, এনেদৰে ছাত্ৰ ছাত্ৰীসকলক খুৱাই নেকি, আমি চৰকাৰক প্ৰশ্ন কৰিছোঁ আৰু ইয়াৰ ওপৰত এটা পুংখানুপুংখভাৱে উচিত তদন্ত কৰিব লাগে, সেইটো আমি বিচাৰোঁ। আৰু আচলতে আমি দৰং জিলা প্ৰশাসনক দাবী জনাইছোঁ যে আপোনালোকৰ প্ৰশাসনৰ স্বয়ং উপায়ুক্ত ভৱনৰ পৰা 1 কিলোমিটাৰ নিলগত ভেবাৰঘাট মধ্য ইংৰাজী বিদ্যালয়, এটা চহৰৰ মাজমজিয়াত অৱস্থিত এইখন বিদ্যালয়, আৰু এই বিদ্যালয়খনতে কিন্তু পচা চাউল বা পুতি থোৱা অৱস্থাত চাউল পোৱা গৈছে বৃহৎ পৰিমাণৰ। কিমান পৰিমাণ আমি আপোনালোকক বুজাই ক'ব নোৱাৰিম, বৃহৎ পৰিমাণৰ চাউল। গতিকে এই ইয়াৰ ওপৰত এটা উচিত তদন্ত আপোনালোকে কৰক, কিন্তু তদন্ত আপোনালোকে সুধি নাতি মাৰি কৰিব লাগিব, ইয়াত কোনো আপোচ হোৱাৰ কথা নাই। ছাত্ৰ ছাত্ৰীৰ লগত আপোনালোকে হেমাহেৰি নেখালিব, জিলা প্ৰশাসনক আমি দাবী জনাইছোঁ। আচলতে এইটো আগতেও জানিবলৈ পাৰিছিলোঁ যে এই বিদ্যালয়খনে হয়তো 1 সপ্তাহ 15 দিনলৈকে তেওঁলোকে মধ্যাহ্ন ভোজনৰ কোনো ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে মধ্যাহ্ন ভোজন নোখোৱায়, আৰু ইয়াৰ লগত তেওঁলোকে কিভাৱে কাৰ লগত মেনেজ হৈ চলি আছে আমি বিদ্যালয় কৰ্তৃপক্ষ আমি নাজানিম। গতিকে আমি কি কাৰণে মধ্যাহ্ন ভোজন নোখোৱাই বা কি কাৰণে আজি চাউল পুতি থৈ দুৰ্গন্ধময় পৰিৱেশ হ'ল, ইয়াৰ ওপৰত কিন্তু তদন্ত হ'বই লাগিব, আমি তদন্ত দাবী জনাইছোঁ। অকণমান আমাৰ ভঁৰাল ঘৰটো আমি চাফা কৰিব আহিছোঁ, মানুহ লগাইছোঁ আমি ভঁৰাল ঘৰটোত। আমাৰ যিখন আমাৰ চাং পাতাই আছে বস্তা থোৱা, তাৰ তলত মানে অকণমান নিগনি আৰু আমাৰ ইয়াত অজগৰো ওলাইছে কেইবাটাও, নিগনিয়ে মানে আমাৰ এয়া কৰি তলত চাউল অলপ পৰি আছে তল, আৰু যিখিনি তলত নিগনিয়ে হাগা বা নিগনিয়ে এয়া যিখিনি চাউল, সেইখিনি চাউল একদম বেয়া চাউল। সেইখিনি ল'ৰা ছোৱালীক আমি যিহেতু খুৱাব নোৱাৰোঁ, আমি আজি ভঁৰাল ঘৰটো একদম চাফা কৰিছোঁ, চব চাউল তাৰো মাৰি সেই যিখিনি লেতেৰা চাউল, যিখিনি আৰু আমাৰ তলত মাটিত থোৱা যি 2 এখন বস্তা মানে পচি পেলাই অকণমান হেৰি হৈ আছিল, সেই যিখিনি লেতেৰা সেইখিনি অতি গোন্ধৰ কাৰণে আমি অকণমান চাউল, তাত হয়তো বেছি নাই, 1 কিলোমান হয়তো ওলাব পাৰে, 1 কিলো বেছি হ'ব অলপ, আচলতে 2-3 কিলো চাউল ওলাব পাৰে তাতে।
মানে একেবারে লেতেরা চাউল সেখানে গন্ধ লওয়ার কারণে আমি সেইখানে লেতেরাখিনি দে সেইখানে আসলে বিছনার তলত আমার নিগনিয়ে নাই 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 কেতিয়া তিনি বস্তা এয়া চাউল এইখানে চাউল আসলে আমার পুরোনা চাউল এইখানে আমার ব্যবহার নোহা চাউল এইখানে আমার তলত পড়ে থাকার কারণে সেইখানে আমি উলিয়াই আমি বস্তাত ভরাইছো দুবস্তা চাউল নহয় সেইখিনি অকণমান আগৰ চাউল সেইখিনি আগৰ আমাৰ যিখিনি গাঁতত মানে আমি সেইখিনি ল'ৰা ছোৱালী গোন্ধ আহিবৰ কাৰণে আমি সেইখিনি আমি পেলাইছোঁ পেলাওঁতো হয় আমাৰ সেইখিনি পেলাইছোঁ বেছি নহয় কিন্তু আমাৰ যিখিনি তলত পৰি থকা চাউল সেই পচা বেয়া চাউলখিনি বস্তা হিচাপে নাই চৰকাৰে চাউল বেয়া চাউল যোগান ধৰা নাই চৰকাৰে ভাল চাউল যোগান ধৰিছে আৰু আমাৰ যিটো ক'লা এটা পোক থাকে কাৰো পোকটো সেইটো আমাৰ গুদামতে আহে একেবাৰে অভিযোগ নাই সেইটো আমাৰ ৰেগুলাৰ আমাৰ আচলতে ইয়াত আমাৰ ৰান্ধনি আছে আপোনালোকে ৰান্ধনি সুধিব পাৰে আমাৰ ষ্টাফ আছে বা আমাৰ স্কুলৰ ষ্টুডেণ্টখিনিক যদি আপোনালোকে সোধে আমাৰ কণ্টিনিউ আমাৰ নন ষ্টপ চলি আছে আমাৰ চকচ আহিছিল সেইটো আমি জনাইছোঁ সেইটো আমাৰ সদৌ অসম শিক্ষক সন্থাৰ এখন অধিৱেশন আমাৰ ইয়াত আমাৰ স্কুলত দিয়া হৈছিল সেইটো আমাৰ জনোৱা হৈছে সেইখন আচলতে আমি স্কুলে কৰা নাছিলোঁ সেই সদৌ অসম ছাত্ৰ এই শিক্ষক সন্থাৰ তেওঁলোকেও জনাইছে তেওঁলোকে মানুহ লগাইছিলে আচলতে ল'ৰা ছোৱালীক কৰিব দিয়া হোৱা নাছিল সেইটো এই আমাৰ কাম কৰা মানুহ লগাইছিল তাত এখন জখলা বাদি থৈ দিয়া আছিল জখলাখনৰ ওপৰত আচলতে ল'ৰাৰ জখলাখন দেখি সিহঁতে উঠি গৈছিল কিন্তু ল'ৰা ছোৱালী আমি কেতিয়াও টিঙৰ ওপৰত উঠিব দিয়া নাই মিছা বুলিও মই ক'ব খোজা নাই ল'ৰা ছোৱালী উঠাটো ফটো লৈছে হয় দূৰৰ পৰা তেওঁলোকে কিন্তু ল'ৰা ছোৱালী সেইদিনা আমাৰ আচলতে শনিবাৰ আছিল স্কুল ছুটি হৈছে 12 বজাৰ আগত স্কুল ছুটি হোৱাৰ লগে লগে সিহঁতে জখলাখন পাই আচলতে উঠি গৈছে আমি ল'ৰা ছোৱালীক আমি উঠিব দিয়া নাই চাউলটো পেলাব লগা হোৱাত আমাৰ বেয়া লাগিছে কিন্তু উপায়টো নাই সেইখিনি চাউলটো আমি ল'ৰা ছোৱালীক খুৱাব নোৱাৰোঁ সেই চাউলখিনি মধ্যাহ্ন ভোজনৰ খাদ্য আমি দি আছোঁ আৰু আমাৰ এইটো চাউল আমাৰ এক্সট্ৰা চাউল আমাৰ ইয়াত জমা আছে আমাৰ চাউল বেলেগকৈ ভাল চাউল আমাৰ জমা থৈ দিয়া আছে ওপৰঞ্চি চাউল নিদিয়ে আমাৰ হিচাপতহে দিয়ে মঙলদৈৰ পৰা পংকজ চৰকাৰৰ ৰিপৰ্ট অসম আদিত্য।